Kamakhya Mandir to post it as a Bollywood or Mohammed Opinetri Mahima Chaudhry, March Rishon of Puzak, Borha, Hiklole, Opinetri Koraki. Because of Kisudin Tori, Hustahoesil Opinetri Koraki, or Hustarababe, Hongbat, my Tomorrow got Montepo Pranopra, Birotake, Opinetri Koraki. অসমৰিবই এজিপি আনন্দ কুমার মিশ্রই অসমৰি বিহাৰলৈ যাব অসম মেঘালয় কেডাৰ মিশ্রই বিয়টকট অসুবিধাৰ বাবে ডেপুটেশনৰ আবেদন কৰিছিল মিশ্রই এনওসি দিলে অসম চৰকাৰে এনএসপিসি তানেক ভয়ংকৰ অঘটন খহিছে মূল বান্ধৰে যোৱা ভিউ পইণ্ট সম্পূৰ্ণৰূপে এতিয়া বন্ধ হৈ পৰিছে নিখা পানী অধিক সাপত এতিয়া চূর্ণ বিচূর্ণ হৈ পৰিছে ভিউ পইণ্টটো কৈছে মূল বান্ধলৈ যোৱা অতি শক্তিশালী একমাত্র পথছোৱা অতি দাম্ভিকতাৰে কোৱা বান্ধ নিৰ্মাণকাৰী সংস্থা এনএসপিসিৰ এয়া এতিয়া কুশনীয় পৰাজয় এনএসপিসিৰ এতিয়া আনেক ভয়ংকৰ ঘটনা দেখিবলৈ পাইছে কৈছে মূল বান্ধলৈ যোৱা ভিউ পইণ্ট সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে নিখা পানী অধিক সাপত এতিয়া চূর্ণ বিচূর্ণ হৈ পৰিছে ভিউ পইণ্টটো কৈছে মূল বান্ধলৈ যোৱা অতি শক্তিশালী একমাত্র পথছোৱা স্তব্ধ হৈ পৰিছে নামনি ফোনখিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম সকলো শ্ৰমিককে কামৰ পৰা আঁতৰাই নিয়া হৈছে এনএসপিসি প্ৰকল্পৰ পাৱাৰ হাউছত এতিয়া হুমাইছে পানী শনিবাৰে নিখাই গাৰ্ডৱাল ভাঙিছিল পাৱাৰ হাউছৰ আৰু গাৰ্ডৱাল ভঙাৰ ফলত জলবংগ হৈ পৰিছে পাৱাৰ হাউছ সাময়িকভাৱে নিৰ্মাণ কাৰ্য বন্ধ হৈ আছে ভাঙি যোৱা গাৰ্ডৱালখন অস্থায়ী গাৰ্ডৱাল দুবছৰ পূৰ্বে গাৰ্ডৱালখন ভাঙি জলবংগ হৈ পৰিছিল ফোনখিৰি নৈৰ পানী বৃদ্ধিৰ বাবে ভাঙিছে গাৰ্ডৱালখন গাৰ্ডৱাল সময়ত জলমগ্ন হৈ পৰিছে আৰু তাৰ বাবে এটা শ্ৰমিকসকলক কৰ্মচাৰীসকলক আঁতৰাই নিয়াৰ ব্যৱস্থা কৰা হৈছে